তেতিয়া আমাৰ মইনা পাৰিজাত আছিল শ্ৰী শ্ৰী শংকৰ মাধৱ পুথিভঁৰালৰ জৰিয়তে আমাৰ ইয়াতে মইনাকেইটা শিকায় তেতিয়াই শিকিছিলোঁ আৰু আমাৰ কলিয়াবৰে বিভিন্ন জেগাত আমি বিহু মাৰিছিলোঁ তেতিয়া আমাক লৈ ফুৰিছিলে আমাৰ গাঁৱৰে দুজন বয়সীয়াল মানুহ মালতী তামুলী আৰু কোমল কলিতা বুলি তেওঁলোকে আমাক গাইড লৈ দি পেলাই কলিয়াবৰৰ বিভিন্ন স্থানতে বিহু মাৰি লৈ ফুৰিছিলে সেয়া আৰু সৰুকালতে আপুনি ৰাছিয়ালৈ গৈছিল বোলে ৰাছিয়ালৈ গৈছিলোঁ কিমান চনত 1987 1 জুলাই তাৰিখে জগন্নাথ মহন্ত কলিয়াবৰৰ বিহু দলৰ দলপতি আছিল তেওঁ তত্বাৱধানতে আমাৰ কলিয়াবৰৰ দলটো ৰাছিয়ালৈ গৈছিলোঁ তথা সম্ৰাট বৰা ওজাৰ লগত তেওঁলোকক ইউনিভাৰ্চিটিৰ 10 জন আছিলে তেওঁলোকৰ লগত মিলি অসমৰ পৰা 26 জন মানুহ আমি ৰাছিয়ালৈ গৈছিলোঁ আপুনি ঢোল বজোৱা কিয় এৰিলে ঢোল বজোৱা তাৰ অলপ দিনৰ পাছলৈকে বিহু মঞ্চ কৰিছিলোঁ তাৰ পাছতে ঘৰুৱা এটা হেৰি আহিল সেইমতে গৰম বিয়া বাৰু পাতিলোঁ পতাৰ পাছত ঘৰ সংসাৰ চলাবলগীয়া হ'ল সেইমতে বিহুৰ পৰা আঁতৰি আহিছোঁ আৰু আপুনি চৰকাৰী সুবিধা পাইছেনে কিবা চৰকাৰী সুবিধা এতিয়ালৈকে তেনেকুৱা পোৱা নাই আপুনি জীৱিকা নিৰ্বাহ কেনেকৈ কৰি আছে জীৱিকা নিৰ্বাহ কৰিছোঁ মানে এতিয়া মোৰ সৰু শাক পাচলি দোকান এখন আছে দোকানখন দিওঁ গাঁৱৰ ওচৰতে দোকানখন দি লৈছোঁ আৰু এনেকা আঁচনি জব কাৰ্ড কৰোঁ তেনেকৈ পোহপাল দি আছে পৰিয়াল এনেকৈ মই পোহপাল দি আছোঁ পৰিয়ালটো